মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত নৱম শ্ৰেণীৰ 2018 বৰ্ষত হৈ যোৱা গুণোৎসৱৰ প্ৰশ্ন কাকতখনৰ সূচীপত্ৰখন আজি এই ভিডিঅ'টোৰ যোগেদি তোমালোকলৈ লৈ আহিছোঁ। আৰু সূচীপত্ৰখন তোমালোকক দেখুওৱাৰ উদ্দেশ্যটো হৈছে ইয়াৰ দ্বাৰা তোমালোকে গম পাবা যে কি কি বিষয়ৰ কিমানটাকৈ প্ৰশ্ন আহে আৰু প্ৰশ্ন কাকতখন মুঠ কিমান নম্বৰৰ হয়। গতিকে ভিডিঅ'টো শেষলৈকে চাবা, ইয়াত তোমালোকে প্ৰতিটো বিষয়ৰ কেইটাকৈ প্ৰশ্ন আহিব আৰু কিমান নম্বৰৰ হয় সেইখিনি গম পাবা। চ' তোমালোকে স্ক্ৰীণত দেখা পাইছা গুণোৎসৱ দ্বিতীয় পৰ্যায় 2018 প্ৰথম দিন ছেট এ শ্ৰেণী নৱম মাধ্যম অসমীয়া। এই প্ৰশ্ন কাকতখন ছেট এ এখন কুৱেশ্যন পেপাৰ সেইখন হয়। গুণোৎসৱত তিনিটা ছেটৰ কুৱেশ্যন পেপাৰ বনোৱা হয় বা থাকে, ছেট এ, ছেট বি আৰু ছেট চি। আৰু এইখন ছেট এ কুৱেশ্যন পেপাৰ। এতিয়া সূচীপত্ৰটো চোৱা। প্ৰথম এক নম্বৰত দিয়া আছে বিষয় অসমীয়া, প্ৰশ্ন নং একৰ পৰা বিছ, পৃষ্ঠা নং তিনিৰ পৰা পাঁচ। যিহেতু এইটো সূচীপত্ৰ হয় গতিকে ইয়াত পৃষ্ঠা নংটো আছে, নিশ্চয় গম পাইছা। তাৰমানে অসমীয়া একৰ পৰা বিছ দিছে মানে অসমীয়াৰ বিছটা প্ৰশ্ন আহে, প্ৰতিটো প্ৰশ্নত এক নম্বৰ কৰি থাকে, বিছটাত বিছ নম্বৰ। ইংৰাজীৰ একৈছৰ পৰা চল্লিছ দেখা পাইছা মানে ইয়াতো বিছটা। ইংলিছৰো বিছটা প্ৰশ্ন আহে, গণিতৰো বিছটা আহে, 41 to 60। বিজ্ঞানৰো বিছটা থাকে, 61 to 80 মানে বিছটা। আৰু সমাজ বিজ্ঞান 81 to 100। চ' এইকেইটা বিষয় তোমালোকৰ থাকিব। তোমালোকৰ যিটো ইলেক্টিভ ছাবজেক্ট বা ঐচ্ছিক বিষয়টোৰ মানে তোমালোকৰ প্ৰশ্ন নাহে। চ' অসমীয়া, ইংৰাজী, গণিত, বিজ্ঞান, সমাজ বিজ্ঞান এই পাঁচটা বিষয়ৰ তোমালোকৰ প্ৰশ্ন থাকিব আৰু প্ৰতিটো বিষয়ৰ বিছটাকৈ প্ৰশ্ন থাকিব আৰু প্ৰতিটো প্ৰশ্নৰ বিপৰীতে তোমালোকৰ এক নম্বৰ কৰি থাকিব, প্ৰতিটো প্ৰশ্নত এক নম্বৰ। চ' মুঠ এশটা প্ৰশ্ন থাকিব, এশটাত এশ নম্বৰ থাকিব। নিশ্চয় তোমালোকে বুজি পালা গুণোৎসৱ মুঠ এশ নম্বৰৰ হ'ব তোমালোকৰ। এম চি কিউ থাকিব কুৱেশ্যনবোৰ, এম চি কিউ মানে বুজি পাইছা মাল্টিপল চইচ কুৱেশ্যন বা অসমীয়াত বহু বিকল্পধৰ্মী প্ৰশ্ন বুলি কোৱা হয়। তাৰমানে প্ৰশ্নটো থাকিব আৰু লগতে তলত উত্তৰ দিয়া থাকিব, চাৰিটা উত্তৰ দিয়া থাকিব, চাৰিটা বিকল্প থাকিব, তাৰে যিকোনো এটা শুদ্ধ হ'ব। তোমালোকে শুদ্ধ উত্তৰটো বাছি উলিয়াই তোমালোকক অ' এম আৰ চিট এখনো দিয়া হ'ব, তোমালোকে অ' এম আৰ চিটখন তাত ফিল আপ কৰিব লাগিব। চ' তোমালোকে যদি অ' এম আৰ চিট দেখা পোৱা নাইকিয়া বা তোমালোকক যদি লাগে তোমালোকে মোক কমেণ্ট কৰি বা হোৱাটছআপ কৰিও জনাব পাৰা। মোৰ হোৱাটছআপ নম্বৰ আছে 7086118134। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত এই যিখন কুৱেশ্যন পেপাৰ আছে সম্পূৰ্ণ কুৱেশ্যন পেপাৰখন তোমালোকৰ বাবে লৈ আহিম মই। তোমালোকে চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা। আজি ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকেও ভিডিঅ'টো পায়। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা। আৰু লগতে মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকশ্যন তোমালোকে চেক কৰি চাব পাৰা, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ে প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নিৰ্দিষ্ট বিষয় প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰা। আৰু ক'ৰবাত কিবা বুজি নাপালে মোক তোমালোকে জনাবা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।